Good morning everyone. Welcome to the official YouTube channel of Adda 247 Northeast. Pratek Ratifuar din to current affairs khini aji ami akolu ahisu. Ahok ami class to arambho koro. যোৱাকালি কেবাজনো কৈছিলে যে সাউণ্ডৰ অকমান প্ৰবলেম পাইছে যদি প্ৰবলেম পাইছে আপোনালোকে কমেন্ট সেকশনত জনাই দিবচোন যদি সাউণ্ডটো ভালকে অহা নাই বা মাজে মাজে যদি ব্ৰেক হৈছে ঠিক আছে যোৱাকালি মই আপোনালোকক টাইম জোনৰ বিষয়ে এটা প্ৰশ্ন সুধিছিলো যে কনসিডাৰ দ্য ফলোইং কান্ট্ৰিজ ইউনাইটেড কিংডম ডেনমাৰ্ক নিউজিলেণ্ড অষ্ট্ৰেলিয়া আৰু ব্ৰাজিল ইয়াৰে কোন কেইখনৰ চাৰিটাতকৈ অধিক more than 4 টাইম জোন আছে হেতু আপোনাক খুধা গৈছে এৰে ইউনাইটেড কিংডম ডেনমাৰ্ক নিউজিলেণ্ড অষ্ট্ৰেলিয়া প্ৰত্যেকৰে কিন্তু চাৰিটাতকৈ অধিক টাইম জোন আছে ব্ৰাজিলৰ চাৰিটা টাইম জোন আছে সো সেই কাৰণে আপোনালোকৰ আনসাৰ হৈ যাব 1 2 3 and 4 only 4 হৈ যাব আনসাৰ ইয়াত মই হেৰি একো নাই এজনে খুব ধুনিয়াকে লিখিছে খগেন বৰাই খুব ধুনিয়াকে লিখি দিছে ফ্ৰান্সত তো 12 পৰা 13টা টাইম জোন আছে ৰাছিয়াত 11টা আছে ইউনাইটেড ষ্টেটছত 11টা আছে ইউকেত 9টা অষ্ট্ৰেলিয়াত 9টা আছে কানাডাত 6টা আছে ডেনমাৰ্ক আৰু নিউজিলেণ্ডত 5টা কৈ আছে ব্ৰাজিল মেক্সিকোত 4টা কৈ আছে আৰু এইটো তেওঁ ওয়াৰ্ল্ড এটলাছৰ পৰা তেওঁ উদ্ধৃতি দি তেওঁ ইয়াত আনসাৰটো দিছে খুব ধুনিয়াকে তেওঁ উত্তৰটো দিছে সো কাৰেক্ট আনসাৰ আপোনালোকৰ হৈ যাব 4খন only 4 Next প্ৰশ্নটো আছিল Strait of Malacca বিষয়ে সো Strait of Malacca ইন্দোনেছিয়া আৰু মালয়েছিয়াৰ মাজত ইয়াত প্ৰথমটো স্টেটমেন্টে ভুল ইন্দোনেছিয়া আৰু ফিলিপিনছ বুলি কৈছে সো আপোনাৰ ফাৰ্স্ট স্টেটমেন্টটো ভুল হৈ যাব আনসাৰ হৈ যাব it flows between Indonesia and Philippines নহয় it flows between Indonesia and Malaysia second statement Indian Ocean connect কৰে Pacific Ocean or সৈতে so Indian Ocean connect কৰিছে Pacific Ocean এফালে Pacific Ocean through the South China Sea correct second statement শুদ্ধ shortest sea route between Persian Gulf suppliers and key Asian market একদম correct one of the choke points হয় international marketer fourth point 2 হৈ গৈছে the Phillips channel of the Singapore Strait is the widest point in the Strait of Malacca এটো widest নহয় এটো deepest navigable point হ'ব হেতু আপোনালোকে মনত ৰাখিব সো আপোনালোকৰ দুটা স্টেটমেন্ট ভুল দুটা স্টেটমেন্ট শুদ্ধ কারেক্ট আনসার অপশন বি only 2 ইয়াটো পৰিমিতাই খুব ধুনিয়াকে শুদ্ধ উত্তৰটো তেওঁ এক্সপ্লেইন কৰি দিছে প্ৰত্যেকটো স্টেটমেন্ট কোনটো শুদ্ধ কোনটো অশুদ্ধ হেতু দি দিছে এবাৰ আপোনালোকে পঢ়ি চাব পাৰিব আৰু শুদ্ধ উত্তৰ দিছিলে বিশ্বজ্যোতি ডেকাই ঠিক আছে প্ৰথমটো প্ৰশ্ন আপোনালোকৰ বাবে আজিৰ কাৰণে সিকপুই ৰুয়ৰ কথা খুধা গৈছে যে সিকপুই ৰুয় ইজ দ্য ট্ৰেডিশনাল ফেষ্টিভেল অফ হুইচ কমিউনিটি সিকপুই ৰুয় কোন সম্প্ৰদায়ৰ এটি পৰম্পৰাগত উৎসৱ বড়োসকলৰ এটি উৎসৱ গাৰোসকলৰ এটি উৎসৱ কছাৰীসকলৰ নে হামাৰ জনগোষ্ঠীৰ এটি উৎসৱ হেতু আপোনালোকক খুধা গৈছে অপশন সি কছাৰী বুলি কৈছে ওকে ঠিকে আছে ভাস্কৰে হামাৰ জনগোষ্ঠী বুলি কৈছে ঠিক আছে ইয়াত আৰু এজন কৈছে হামাৰ জনগোষ্ঠী বক্কৰে কৈছে ভাস্কৰে কৈছে কারেক্ট আনসারটো হৈ যাব হামাৰ জনগোষ্ঠী অপশন ডি হামাৰ জনগোষ্ঠী আপোনালোকে প্ৰায় বাতৰিত শুনি থাকে সো ইম্ফল হামাৰ এইটো ইম্ফলত থকা হামাৰ জনগোষ্ঠী তেওঁলোকে পালন কৰিছে সিকপুই ৰুয় আৰু এয়া পালন কৰিছে তেওঁলোকে এইটো তেওঁলোকৰ হৈ গৈছে উইন্টাৰ হাৰ্ভেস্ট ফেষ্টিভেল সিকপুই ৰুয় ওকে সো হামাৰ ট্ৰাইব lives in the northeastern states of Manipur, Assam, Mizoram, Meghalaya and Tripura. এওঁলোকৰ যেটো গ্ৰুপিং হেতু হৈ গৈছে চিন কুকি মিজো গ্ৰুপিং বুলি কোৱা হয় মিজোৰামত তেওঁলোক one of the prominent tribes হেতু আপোনালোকে জানে এটি গুৰুত্বপূৰ্ণ জনগোষ্ঠী মিজোৰাম ৰাজ্যৰ চিন কুকি মিজো গ্ৰুপৰ তেওঁলোক এটা ভাগ আৰু তেওঁলোকৰ ষ্টকটো হৈ গৈছে মংগোলয়েড ঠিক আছে এতিয়া হামাৰ তেওঁলোকৰ যেটো ভাষা
সেই তেওঁলোকৰ ভাষাটো অকনমান চীন দেশৰ ভাষাৰ লগত তেওঁলোকৰ মিল আছে আৰু লগতে তেওঁলোকৰ ফোক সং আদিত তেওঁলোকে যেতিয়া তেওঁলোকৰ লোকসংগীতত এইটো গম পোৱা যায় যে তেওঁলোকৰ অৰিজিনালি ক'ৰ পৰা আহিছিলে চিনলুং নামৰ জেগাডোখৰৰ পৰা আহিছিলে যি এতিয়া প্ৰবাদ আছে যে চীন দেশত আছে চিনলুং ঠিক আছে recognized as scheduled tribe under the constitution of India or the Hmar language belongs to the Kuki-Chin group of Tibeto-Burman stock of the great Tibeto-Chinese family of languages এবাৰ আপোনালোকে পঢ়ি ল'ব পিপিটিখন পালে সো এতিয়া প্ৰশ্নটো হৈ গৈছে এইটো So India Post unveils world's first eyewear accessibility pilot in state. India Post has launched a pioneering initiative titled Post Office Delivers the Gift of Clear Vision. In which state has this initiative been launched? India Post ডাকঘৰে স্পষ্ট দৃষ্টি উপহাৰ প্ৰদান কৰে এই শীৰ্ষক এক অগ্ৰণী পদক্ষেপ আৰম্ভ কৰিছে কোন ৰাজ্যত এই পদক্ষেপ আৰম্ভ কৰা হৈছে অসমত কৰা হৈছে গুজৰাটত কৰা হৈছে মহাৰাষ্ট্ৰত নে ওয়েষ্ট বেংগলত এতিয়া পোষ্ট অফিচৰ যোগেদি কিছুমান লোকে চশমা তেওঁলোকে অৰ্ডাৰ দিব পাৰিব হেতু এতিয়া নতুন এটা ইনিশিয়েটিভ সেই ইনিশিয়েটিভটো কোনখন ৰাজ্যত প্ৰথমবাৰৰ বাবে আৰম্ভ কৰা হৈছে হেতু আপোনাক খুদা গৈছে Okay. ঠিক আছে ইয়াত কারেক্ট আনসারটো হৈ যাব অপশন এ অসমত লঞ্চ কৰা হৈছে এটো নতুন ইনিশিয়েটিভ এই ইনিশিয়েটিভটোত এখন আই হস্পিটাল জড়িত হৈ আছে এটা আইৱেৰ মানে চশমা বনোৱা কোম্পানী জড়িত হৈ আছে আৰু ইন্ডিয়া পোষ্ট জড়িত হৈ আছে এই তিনিউটাই একেলগে মিলি এই ইনিশিয়েটিভটো আৰম্ভ কৰিছে এতিয়া মনত ৰাখিব যে যদি আপোনাৰ কাৰেক্টিভ লেন্স লাগে অৰ্থাৎ আপোনাৰ যদি মায়োপিক বা অন্য কোনোবা লেন্সৰ পাৱাৰ আদি হয় হেতু কাৰণে নহব এটো হৈ গৈছে যেতিয়া আপোনাৰ চকুৰ ফোকাসটো কমি যায় যেটো প্ৰেছ বায়োপিয়া বুলি কোৱা হয় প্ৰেছ বায়োপিক লেন্স হে এই পাৰ্টিকুলাৰ ইনিশিয়েটিভত কিন্তু অৰ্ডাৰ কৰিব পাৰিব হেতু মনত ৰাখিব সো এইটো হৈ গৈছে আসাম ট্ৰিবিউনৰ এইটো বাতৰি ইন্ডিয়া পোষ্ট আনভেইলস world's first eyewear accessibility pilot in the state এটা প্ৰেছ বায়োপিয়া কি হেতু আপোনাক খুদা গৈছে অপচন দিয়া হৈছে difficulty seeing objects far away Option B দিয়া হৈছে difficulty seeing objects near. Option C difficulty reading small printed letters or holding objects at arm length. নে option D none of the above. আপোনালোকে দূৰৰ বস্তু দেখা নোপোৱা হেতু প্ৰেছ বায়োপিয়া বুলি কয় একদম ওচৰৰ বস্তু দেখা নাপায় হেতু প্ৰেছ বায়োপিয়া নে সৰু সৰু বস্তুবোৰ ভালকে পঢ়িব নোৱাৰা আৰু লগতে হাতৰ যদি আপোনালোকে চাই যে এক হাতৰ দূৰত্বত যদি বস্তু এটা ৰাখে হেতু ইমান স্পষ্টভাৱে নেদেখা কোনটো হ'ব Option C. Correct answer to হৈ যাব option C. যদি আপুনি দূৰৰ বস্তু দেখা নাই তেতিয়াহলে লং সাইটেডনেস একদম ওচৰৰ বস্তু বলে দেখাই নাই বলে শর্ট সাইটেডনেস হয়নে ইয়াত কি হয় প্ৰেছ বায়োপিয়াত কি হয় আপুনি ওচৰৰ বস্তুবোৰত ফোকাস কৰিব নোৱাৰা হৈ যায় দূৰৰ বস্তুবোৰ ঠিকই থাকে ওচৰৰ বস্তুবোৰত ফোকাস কৰিব নোৱাৰা হৈ যায় যেহেতু লেন্স খলৰ ফ্লেক্সিবিলিটিটো কমি আহে আৰু হেতু বয়স অনুযায়ী 30 বছৰ ওপৰ হোৱাৰ লগে লগে হেতু হৈ আহে আসলতে আৰু সেই পাৰ্টিকুলাৰ প্ৰেছ বায়োপিয়াৰ কাৰণে হে এই ইন্ডিয়া পোষ্টৰ ইনিশিয়েটিভত কাৰেক্টিভ লেন্স দিয়া হ'ব সো কাৰেক্ট আনসাৰটো হৈ যাব অপশন সি ঠিক আছে সো ইন্ডিয়া পোষ্ট ইন কোলাবৰেচন উইথ দি ওয়াৰ্ল্ড হেলথ অৰ্গানাইজেশন শংকৰদেৱ নেত্ৰালয় and Vision Spring has launched a global first pilot project in Assam to distribute press biopic spectacles through the post offices ঠিক আছে যিকোনো লোকক যদি প্ৰেছ বায়োপিক স্পেকটেকল লাগে তেওঁলোকে অৰ্ডাৰ কৰিব পাৰিব The initiative is aiming to make spectacles especially for press myopia accessible through non-healthcare service point. এতিয়া কিছুমান অঞ্চল এনেকুৱা আছে য'ত healthcare service point নাথাকে বিশেষকৈ চশমাৰ ক্ষেত্ৰত বহু মানুহে আপোনালোকে মন কৰিব যে তেওঁলোকে যিকোনো
অঞ্চলৰ পৰা তেওঁলোকে সৰু সৰু কিছুমান বেপাৰীৰ পৰা তেওঁলোকে চশমা কিনি পেলাই পিন্ধে কিন্তু সেই চশমাখন আচলতে সিমান তেওঁলোকক সুবিধাজনক নহয় কিন্তু যিহেতু তেওঁলোকে ভাল এখন চশমা তেওঁ ক্ৰয় কৰিব নোৱাৰে বা তেওঁলোকৰ সেই সুবিধাটো নাই accessibility নাই তাৰ বাবে তেওঁলোকৰ কি হয় তেওঁলোকৰ আইসাইটটো তেওঁলোকৰ দৃষ্টিশক্তিটো আৰু বেছি বেয়া হৈ যায় সো এতিয়া সেইটুক মুকাবিলা কৰিবলৈ এই পাৰ্টিকুলাৰ ইনিচিয়েটিভটো অনা হৈছে আৰম্ভণিতে প্ৰেছ বায়োপিক স্পেক্টিকেলছৰ কাৰণে কৰা হৈছে লাহে লাহে তেওঁলোকে বাকিবোৰৰ কাৰণেও স্পেক্টিকেলছ দিয়া আৰম্ভ কৰিব ক'ত লঞ্চ কৰিছে সেইটো আপোনালোকৰ বাবে ইম্পৰ্টেণ্ট দ্য পাইলট ৱাজ লঞ্চড এট খেত্ৰী পোষ্ট অফিচ ইন কামৰূপ মেট্ৰ' মাৰ্কিং দ্য ৱৰ্ল্ডছ ফাৰ্ষ্ট ছাচ প্ৰগ্ৰাম খেত্ৰীত কৰিছে প্ৰথমবাৰৰ বাবে লঞ্চ কৰিছে এইটো পাইলট প্ৰজেক্ট সকলোবোৰ জেগাতে এতিয়া আৰম্ভ হোৱা নাই খেত্ৰী পোষ্ট অফিসে যিবোৰ এৰিয়াক ডেলিভাৰী দিয়ে সেই অঞ্চলত এতিয়া প্ৰথমবাৰৰ বাবে পাইলট হিচাপে আৰম্ভ কৰা হৈছে আপোনালোকে পাৰ্টিসিপেটিং অৰ্গানাইজেশ্যন কিটা মনত ৰাখিব ইণ্ডিয়া পোষ্ট ৱৰ্ল্ড হেল্থ অৰ্গানাইজেশ্যন শংকৰদেৱ নেত্ৰালয় আৰু ভিজন স্প্ৰিং ঠিক আছে So India Post acts as the lead implementing agency selecting 5 post offices in Assam for the rollout Shankardev Netralaya provides technical and clinical guidance who India supports the coordination our vision spring supplies affordable high quality spectacles for the pilot phase India Post delivery come to sabo Shankardev Netralaya jitu technical or clinical portion he particular portion to sabo who India coordination koribo gute ketar majot aru vision spring e sosma homu bonai dibo so etu hoy gise gute initiative to next proshno to sok batori to hoy gise etu RBI cuts repo rate to 5.25% আর প্রশ্ন to sok the RBI has cut the repo rate to 5.25% from 5.5% and which of the following can be the implications on the Indian economy RBI repo rate 5.5 শতাংশৰ পৰা 5.25 শতাংশলৈ কৰ্তন কৰিছে তলৰ কোন কেইটা ইয়াৰ প্ৰভাৱ ভাৰতীয় অৰ্থনীতিৰ ওপৰত হ'ব পাৰে অপচন 1 স্টেটমেন্ট 1 দে কৈছে মুদ্ৰাস্ফীতি হ্ৰাস পাব ইনফ্লেশন উইল ডিক্ৰিজ স্টেটমেন্ট 2 বেংকৰ ঋণৰ সুত হ্ৰাস পাব interest on bank loans will also decrease statement 3 বিনিয়োগ বৃদ্ধি পাব investments will increase এটা repo rate কি বস্তু হেতু মই অকনমান জনাই দিছো repo rate হৈ গৈছে borrowing interest rate যেতিয়া কোনোবা এটা কমাৰ্শিয়াল বেংকে RBI পৰা টকা ধাৰলে লব শৰ্ট টাৰ্মৰ কাৰণে অলপ সময়ৰ কাৰণে হেতু হৈ গৈছে সেই borrowing interest rate টো হৈ গৈছে repo rate এটা আপোনালোকে প্ৰশ্নটো উত্তৰ দিবলৈ চেষ্টা কৰকচোন Okay. প্ৰায় সকলোৱে অপচন ডি বুলি কৈছে দীপিকাই অপচন সি বুলি কৈছে 2 and 3 বুলি কৈছে ইয়াত কাৰেক্ট আনসাৰ হৈ যাব আপোনালোকৰ অপচন সি 2 and 3 কিয় মই আপোনালোকক বুজাই আছো প্ৰথমটো স্টেটমেন্টে কৈছে ইনফ্লেশন উইল ডিক্ৰিজ এতিয়া মনত ৰাখিব ৰেপো ৰেট যেতিয়া কাট কৰা হয় মানে ৰেপো ৰেট যেতিয়া ডিক্ৰিজ কৰা হয় হেতু কিন্তু RBI ৰ expansionary monetary policy অন্তৰ্গত কৰা হয় আৰু expansionary monetary policy কেতিয়া কৰা হয় যেতিয়া দেশত অলৰেডি ইনফ্লেশন টু বহুত কমি থাকে এতিয়া বৰ্তমান ইনফ্লেশন কিমান হৈ আছে যদি আপোনালোকে কনজিউমাৰ প্ৰাইস ইনডেক্স নৱেম্বৰ মাহৰ বাবে চাই এতিয়া বৰ্তমান কনজিউমাৰ inflation হৈ আছে 0.25% one of the lowest inflation rate ভাৰতত ইয়াতকে কম inflation rate আজিলৈকে হোৱা নাছিলে one of the record inflation lowest inflation rate বৰ্তমান হৈ আছে সেই কাৰণে RBI monetary policy committee কোনটো monetary policy এতিয়া তেওঁলোকে ইমপ্লিমেন্ট কৰিছে expansionary monetary policy গটিকে যেতিয়া repo rate কাট কৰা হ'ব repo rate কমাই দিয়া হৈছে অৰ্থাৎ কমাৰ্শিয়াল বেংকবোৰে RBI পৰা বেছি টকা ধাৰলে লব পাৰিব যেহেতু ইন্টারেস্ট ৰেট কমাই দিলে ঠিক আছে বেছি টকা যদি বেংক সমূহে পাব তেতিয়ালে মানুহৰ হাতলে বেছি টকা আহিবনে আহিব অৰ্থাৎ অৰ্থনীতিত মুদ্ৰা যেটো প্ৰচলন বা কাৰেন্সিৰ যেটো ফ্লো হেতু বৃদ্ধি হ'ব সো ইনফ্লেশন বৃদ্ধি হোৱাৰ হে সম্ভাৱনা থাকে ইনফ্লেশন কিন্তু নকমে ঠিক আছে
So statement 1 to আপোনালোকৰ ভুল হৈ যাব second statement কৈছে interest on bank loans will also decrease obvious কথা repo rate যদি decrease কৰি দিছে বেংকৰ যদি লোন যিটো হাৰত লোন লৈছে হেতু কমিছে তেতিয়াহলে বেংকে আগলে জাক লোন দিব তেওঁলোকৰ ইন্টাৰেষ্ট ৰেটটো কমি আহিব ঠিক আছে থাৰ্ড স্টেটমেন্ট হৈ গৈছে ইনভেষ্টমেন্টস উইল ইনক্ৰিজ যেটো মই কলো যে যেতিয়া repo rate কমাই দিয়া হয় তেতিয়া অৰ্থনীতিত লিকুইডিটি বাঢ়ে অৰ্থনীতিত কারেন্সি ফ্লো টু বাঢ়িব মানুহৰ হাতলে পইচা আহিব মানে কি কৰিব ইনভেস্ট কৰিব বুজি পাইছে সো ইনভেষ্টমেন্টস উইল ইনক্ৰিজ সো 2 আৰু 3 শুদ্ধ হ'ব কাৰেক্ট আনসাৰ হৈ যাব আপোনালোকৰ অপচন সি মনত ৰাখিব repo rate কাট কৰা হৈ গৈছে এক্সপেনশনাৰী পলিচিৰ অন্তৰ্গত আৰু তাৰ এটা মূল কাৰণ হৈছে অকনমান ইনফ্লেশনটো বঢ়োৱা আৰু কিন্তু কাৰণ কি মনত ৰাখিব ইনফ্লেশন অকনমান বাঢ়ি থাকিলেহে অৰ্থনীতিত ডিমান্ড ক্ৰিয়েট হ'ব যদি ইনফ্লেশন সম্পূৰ্ণৰূপে নোহোৱা হৈ যায় অৰ্থনীতি ৰিসেশনাল যোৱাৰ এটা সম্ভাৱনা থাকে সো সেই কাৰণে এতিয়া কি কৰিব এক্সপেনশনাৰী মনিটাৰী পলিচিৰ অন্তৰ্গত repo rate কাট কৰি দিছে নাই কৰা দীপিকা নাই কৰা ইনফ্লেশন অলৰেডি বহুত তলত আছে 0.25% ত আছে চাব আৰবিআইৰ যিখন মনিটাৰী পলিচি কমিটি সেইখনৰ গঠন কৰাৰ মূল কামটো হৈ গল যে ইনফ্লেশন টু মনিটৰ কৰি থকা ইনফ্লেশন ডিক্ৰিজ কৰাই অকল কাম নহয় যদি ইনফ্লেশন একদম নোহোৱা হৈ গৈছে তেতিয়াহলে অকনমান ইনফ্লেশন টু মেইনটেইন কৰাৰো এটা one of the functions of monetary policy committee hetu concept narakhibo je hoday inflation naikia koribo lage inflation ekdom jedi naikia hoi thake tetia hole kintu orthonitit recession ahibo karon ki law of supply er mote jodi apnar bostur dambur এটা সময়ৰ বাবে কমি আহি আছে তেতিয়া হলে অৰ্থনীতিত সাপ্লাই নোহোৱা হ'ব যদি সাপ্লাই নোহোৱা হয় তেতিয়া হলে মাস আনএমপ্লয়মেন্ট হ'ব মাস যদি আনএমপ্লয়মেন্ট হয় মানুহৰ যদি ওচৰত চাকৰি নথকা হয় তেতিয়া হলে মানুহৰ হাতত পইচা থাকিব জানো ডিমান্ড নাথাকিবলে সো ৰিসেশনৰ নিচিনা এটা স্টেটাস ক্ৰিয়েট হয় এটা ইফেক্ট ক্ৰিয়েট হ'ব যেটো পাকিস্তানত এতিয়া হৈ আছে সো হেতু কনসেপ্ট নাৰাখিব যে মনিটাৰী পলিচি কমিটিৰ এটাই এজেন্ডা হেতু হৈ গৈছে ইনফ্লেশন ডিক্ৰিজ কৰা এতিয়া বৰ্তমান যেহেতু অলৰেডি ইনফ্লেশন বহুত তলত আছে হেকাৰণে এতিয়া এক্সপেনশনাৰী মনিটাৰী পলিচি আনিছে এট লিষ্ট 2% লৈকে ইনফ্লেশন থকাটো এটা অৰ্থনীতিৰ কাৰণে ভাল ঠিক আছে আই হোপ আপোনালোকে বুজি পাইছে যে এতিয়া ৰেট কাটটো কিয় কৰিছে আৰু কি কাৰণত কৰা হৈছে কাৰণ কিয় ইনফ্লেশন ৰেটটো সাস্টেইন কৰিব লাগিব 0.25% ইনফ্লেশন ৰেট অহা কাইলে যদি 0% ইনফ্লেশন ৰেট হৈ যায় তেতিয়া হলে বস্তুৰ দাম খুব কমিবলৈ ধৰিব বস্তুৰ দাম যদি খুব কমে তেতিয়া হলে জুনে বস্তুটো উৎপাদন কৰে তেওঁলোকে বস্তু কিয় উৎপাদন কৰিব তেওঁলোকে বস্তু উৎপাদন নকৰা হ'ব আপোনালোকে ডিমান্ড হাজাৰ কৰক কোনোবাই যদি বস্তুটো নবনায় তেতিয়া হলে বস্তুটো মাৰ্কেটলে কোপা আহিব সো সাপ্লাই উইল বি ইম্পিডেড সাপ্লাই বন্ধ হোৱাৰ এটা সম্ভাৱনা থাকে সাপ্লাই বন্ধ হ'বলে জুনে সেই বিভিন্ন ইন্ডাস্ট্ৰিবোৰ লগত জড়িত হৈ আছে তেওঁলোকৰ চাকৰি নোহোৱা হ'ব তেওঁলোকে ডিমান্ড ক্ৰিয়েট কৰিব নোৱাৰা হ'ব সো ইন ইফেক্ট অৰ্থনীতিত ডিমান্ড উইল বি ইম্পিডেড অৰ্থনীতিত ডিমান্ড কমি যাব ডিমান্ড কমাৰ লগে লগে ৰিসেশনৰ নিচিনা এটা ষ্টেজলৈ গুচি যাব সো মনিটাৰী পলিচি কমিটিৰ হেতু এটা ফাংশন হয় যে তেওঁলোকে ইনফ্লেশন টু উইদিন 2% মেইনটেইন কৰা ঠিক আছে আই হোপ ইট ইজ ক্লিয়াৰ ওকে ঠিক আছে সো দ্য repo rate is also known as the benchmark interest rate এটো মনত ৰাখিব প্ৰশ্ন কেতিয়াবা আহে যে which of the following is known as the benchmark interest rate in light of the monetary policy committee benchmark interest rate হিচাপে repo rate ৰাখিছে at which the RBI lends money to the banks for a short term এটো মনত ৰাখিব যে short term যদি লং টাৰ্মৰ কাৰণে কোনোবা এটা বেংকে আৰবিআইৰ পৰা যদি লোন লৈছে পইচা ধাৰলে লৈছে যেটো ইন্টাৰেষ্ট ৰেটত লয় হেতু হৈছে বেংক ৰেট আৰু যদি ওভাৰনাইট ইমাৰ্জেন্সি লোন লবলগীয়া হৈছে তেতিয়া হলে বেংকে আৰবিআইৰ পৰা যেটো ইন্টাৰেষ্ট ৰেটত লোনটো লব হেতু কৈ দিয়া হ'ব আপোনালোকৰ MSF মাৰ্জিনাল ষ্টেণ্ডিং ফেচিলিটি ৰেট ঠিক আছে ৰিভাৰ্স repo rate হৈ গৈছে borrowing rate at which the banks deposit money with RBI for a short term so ইয়াৰ opposite to hobo opposite to hole reverse repo rate bili kobo ঠিক so the Reserve Bank of India is vested with the responsibility of conducting the monetary policy aru monetary policy ekhon dehor bharator je monetary policy RBI monitoring koribo hetu RBI actot specifically likhi dia hoise ba tat ullekh ase May 2016 sonot RBI কি গঠন কৰিলে মনিটাৰী পলিচি কমিটি গঠন কৰিলে এই পাৰ্টিকুলাৰ এক্ট খনক এমেন্ড কৰি সেকশন 45Z বি অন্তৰ্গত মনিটাৰী পলিচি কমিটি গঠন কৰা হল
এতিয়া মনিটাৰী পলিচি কমিটিৰ কম্পোজিশনটো এবাৰ চাই লওক চেয়াৰপাৰসন এক্স অফিচিয়েল চেয়াৰপাৰসন হৈ গৈছে আৰবিআইৰ গভৰ্ণৰ এতিয়া সঞ্জয় মালহোত্ৰা ডেপুটি গভৰ্ণৰ হৈ যাব ইনচাৰ্জ অফ মনিটাৰী পলিচি ওয়ান অফিচাৰ অফ দ্য বেংক নমিনেটেড বাই দি চেন্ট্ৰেল বোৰ্ড সো তিনিজন আৰবিআইৰ মানুহ থাকিব বাকি তিনিজন থাকিব সেন্ট্ৰেল গভৰ্ণমেন্টৰ ৰিপ্ৰেজেন্টেটিভ ঠিক আছে সো বাকি তিনিজন হ'ব সেন্ট্ৰেল গভৰ্ণমেন্টৰ ৰিপ্ৰেজেন্টেটিভ আৰু মনিটাৰী পলিচি কমিটি যিখন এই মনিটাৰী পলিচি কমিটি ছজনীয়া যিখন কমিটি এই ছজনীয়া কমিটিখনে এবছৰত 4 বাৰ তেওঁলোকে মিটিং কৰিব লাগিব ঠিক আছে নেক্সট প্ৰশ্নটো চাওক এইটোৰ ওপৰত বম্বে ন্যাচাৰাল হিষ্ট্ৰী society to release 6 critically endangered vultures in Assam after 15-year conservation effort এতিয়া প্ৰশ্নটো আপোনালোকে চাওক the Bombay Natural History Society shall release 6 critically endangered vultures in Assam where in Assam is the Vulture Conservation and Breeding Center Bombay Natural History Society অসমত ছটাকৈ সংকটজনকভাৱে বিলুপ্তপ্ৰায় হগুনক মুকলি কৰি দিব অসমত ক'ত আছে হগুন সংৰক্ষণ আৰু প্ৰজনন কেন্দ্ৰ যেটো বম্বে ন্যাচাৰাল হিষ্ট্ৰী সোসাইটিয়ে তেওঁলোকে চলাই নিয়ে অপচন দিয়া হৈছে আপোনালোকক নগাঁও অপচন বি দিয়া হৈছে বৰপেটা অপশন সি দিয়া হৈছে কামৰূপ ৰুৰাল আৰু অপশন ডি দিয়া হৈছে ডিব্ৰুগড় এতিয়া অসম চৰকাৰৰ পৰীক্ষা সমূহৰ বাবে হগুন হৈ পৰিব এতিয়া আপোনালোকৰ বাবে ওয়ান অফ দা কি স্পিচিজ পহুতে ঠিক আছে মনত ৰাখিব কামৰূপ বুলি কৈছে গুড ভেৰি গুড কামৰূপত আছে কামৰূপ ৰুৰাল ৰাণীত আছে ঠিক আছে ভালচাৰ ব্ৰিডিং এণ্ড কনজাৰ্ভেশ্যন চেণ্টাৰ আছে আৰু তাত হগুনবোৰক আনি পেলাই আৰ্টিফিচিয়েলি বা তেওঁলোকক ব্ৰিডিং কৰোৱা হয় যেহেতু বাহিৰত আপোনালোকে জানেই যে হগুনৰ অৱস্থা খুবেই বেয়া সংকটজনকভাৱে বিলুপ্তপ্ৰায় হ'বলৈ ধৰিছে ক্ৰিটিক্যালি এন্ডেঞ্জাৰ্ড হৈছে আমি অকণমান ডিসকাস কৰিম ভাৰতত কিমানটা প্ৰজাতি আছে কেইটাৰ অৱস্থা খুবেই বেয়া সেইটা আমি চাম এতিয়া অসমত কোন কেইটা ৰিলিজ কৰিব সেইটো আপোনালোকে মনত ৰাখিব স্লেন্ডাৰ বিল্ড ভালচাৰ আৰু হোৱাইট ৰাম্পড ভালচাৰ এটা হৈ গৈছে স্লেন্ডাৰ বিল্ড ভালচাৰ তিনটা সেই প্ৰজাতিৰ তিনটা হগুন মুকলি কৰা হ'ব আৰু এটা হৈ গৈছে হোৱাইট ৰাম্পড ভালচাৰ সেই প্ৰজাতিৰ তিনটা হগুন মুকলি কৰা হ'ব আচ্ছা কোট মুকলি কৰিব কামৰূপ আৰু বিশ্বনাথ জিলাত মুকলি কৰিব ঠিক আছে নেক্সট স্টেটমেন্টটো চাওক অকনমান স্টেটমেন্ট বেসড কোৱেশ্চনটোত Consider the following statements on the vultures of India and select the correct statement. ভাৰতৰ হগুনৰ ওপৰত তলত দিয়া বক্তব্যসমূহক বিবেচনা কৰি শুদ্ধ বক্তব্যসমূহক বাছি লওক প্ৰথমটো স্টেটমেন্টে কৈছে there are 9 species of vultures found in India ভাৰতত হগুনৰ 9টা প্ৰজাতি পোৱা যায় Second statement কৈছে an action plan for vulture conservation was introduced under the National Board for Wildlife in 2020 Third statement কৈছে National Board for Wildlife has established a vulture conservation center in Manipur. যেটো ক্ষেত্ৰত আছে হেতু Bombay Natural History Society মেইনটেইন কৰে। এতিয়া NBWL National Board for Wildlife অন্তৰ্গত যেটো হগুন সংৰক্ষণ কেন্দ্ৰ আছে হেতু মণিপুৰত আছে বুলি কোৱা হৈছে। Third statement. এটা অপশন A one only, option B both 1 and 2, option C both 2 and 3. Option D, all 3. আৰু ইয়াত আপোনালোকক কি বিচাৰিব কোৱা হৈছে শুদ্ধ বক্তব্য correct statement. হগুন যদি বিলুপ্ত হৈ যায় তেতিয়াহলে কি প্ৰবলেম হ'ব কিয় হগুনক সংৰক্ষণ কৰিবলৈ মান চেষ্টা কৰা হৈছে হগুন যদি নাইকিয়া হৈ যায় কিবা দিগদাৰি হ'বনে নে সব ভালে চলি থাকিব Okay. Statement কেটা আমি এবাৰ চাই লওঁ correct answer টো প্ৰথমতে চাওঁ both 1 and 2 শুদ্ধ হ'ব আপোনালোকৰ ঠিক আছে প্ৰথমটো স্টেটমেন্টে কৈছে there are 9 species of vultures in India ঠিক আছে একদম শুদ্ধ উত্তৰ গুটে পৃথিৱীত যদি আপোনালোকে চাই তেতিয়া হলে 23টা প্ৰজাতি আছে পৃথিৱীত 23টা প্ৰজাতি আছে হগুনৰ তাৰে 23টাৰ 9টা ভাৰতত পোৱা যায় এটা ন্যাশনাল বোৰ্ড ফৰ ওয়াইল্ডলাইফ ফে 2020 চনত Action Plan for Vulture Conservation আৰম্ভ কৰিছিলে ঠিক আছে এটো হৈ গৈছে 5 বছৰীয়া এটা প্ল্যান 2020 ৰ পৰা 2025 লৈকে চলাৰ কথা এতিয়ালৈকে এটো এক্সটেনশন হোৱা নাই হয়তো 2026 চনত এক্সটেনশন হোৱাৰ সম্ভাৱনা আছে কিন্তু এই বছৰলৈকে আছিল তেওঁলোকৰ অ্যাকশন প্ল্যান 5 বছৰীয়া অ্যাকশন প্ল্যান ঠিক আছে থাৰ্ড স্টেটমেন্টটোৱে কৈছে The National Board for Wildlife has established
a vulture conservation center in Manipur. Manipurot nai a particular conservation center to Tripurat ase north eastot. ঠিক আছে NBWL or rescue center কিছুমান আছে মানে হগুনবোৰে যত দুখ সুখ পায় বা বেমাৰী হৈ যায় তেতিয়া সেই হগুনবোৰক ৰেস্কিউ কৰা হয় আৰু সেই ৰেস্কিউ হগুনবোৰক কোনোবা কিছুমান চেণ্টাৰত ৰখা হয় NBWL ৰ তেনেকুৱা 5-6টা ৰেস্কিউ চেণ্টাৰ আছে গুটে ভাৰতৰ ভিতৰত তাৰে এটা ৰেস্কিউ চেণ্টাৰ গুৱাহাটীত আছে সো মনত ৰাখিব গুৱাহাটীত হগুনক লৈ দুটা চেণ্টাৰ আছে এটা বম্বে ন্যাচাৰাল হিষ্ট্ৰী সোসাইটিৰ ব্ৰিডিং এণ্ড কনজাৰভেশ্যন চেণ্টাৰ আৰু এটা NBWL ৰ ৰেস্কিউ চেণ্টাৰ দুইটা কিন্তু পৃথক পৃথক দুইটা একে নহয় হেতু মনত ৰাখিব environment clear yes হয় হগুনে আপোনালোকে জানেই যে মৰা হ আদি যিমানবোৰ পৰি থাকে ক্যাৰিয়েন বুলি কোৱা হয় হেবোৰ খায় জাবৰ জুথৰ পৰি থাকে জাবৰ জুথৰ পৰাও মাজত পৰা বস্তু উলিয়াই পেলাই খায় আৰু যিবোৰ গোবৰ আদি থাকে এক্সক্ৰিটা থাকে হেবোৰো কিন্তু সাফা কৰি লৈ যায় অৰ্থাৎ যিমানবোৰ আপোনালোকৰ লাষ্ট এণ্ড মানে যিমান আপোনালোকৰ গাৰ্বেজ ক্ৰিয়েট হয় সেই গাৰ্বেজৰ পৰা যাতে আৰু অন্যান্য ধৰণৰ মাইক্ৰ অৰ্গানিজম যাতে ওলাব নোৱাৰে তাৰ বাবে এটা কন্ট্ৰোলিং ফ্যাক্টৰ হিচাপে কাম কৰে হগুনে সেই অন্যান্য বস্তুবোৰ খাই পেলাই গুটেই জেগাবোৰ সাফা কৰি থয় সো নাইকিয়া হলে অবভিয়াসলি আমাৰে প্ৰবলেম হ'ব সো এইকেইটা হৈ গৈছে ভাৰতত পোৱা 9টা প্ৰজাতি হগুনৰ সো গুটেই পৃথিৱীত আছে 23টা তাৰে 9টা আছে white trumped vulture critically endangered slender billed vulture critically endangered ইয়াৰে তিনটা এতিয়া অসমত মুকলি কৰা হ'ব এৰি দিয়া হ'ব long billed vulture critically endangered red headed vulture critically endangered Egyptian vulture endangered হৈ আছে Himalayan griffon cinereous vulture bearded vulture griffon vulture near threatened আৰু least concern হৈ আছে আটাইকে ভাল অৱস্থা এই griffon vulture হিমান বেছি জনসংখ্যা কম হোৱা নাই এই চাৰিটা যে আপোনালোকে দেখা পাইছে এই চাৰিটাৰ নাম মনত ৰাখিব white trumped slender billed long billed আৰু red headed নাই একদম নাইকিয়া হৈ গৈছে জনসংখ্যা এটা সময়টো white trumped vultureৰ 17টা নে 18টা হে জনসংখ্যাত 17টা নে 18টা হে আছিলেগে সো তাৰ পৰা এতিয়া লাহে লাহে যেহেতু সংৰক্ষণৰ বিভিন্ন প্ৰগ্ৰাম আৰম্ভ কৰা হৈছে সো তেতিয়াৰ পৰা অৱস্থা অকনমান ভাললৈ আহিছে কিন্তু প্ৰথম চাৰিটাৰ অৱস্থা বহুত বেয়া ঠিক আছে আৰু সাইটছত yes সাইটছৰ অন্তৰ্গত যেটো ইন্টাৰনেশনাল ট্ৰেডৰ ক্ষেত্ৰত সাইটছৰ ক্ষেত্ৰত এপেন্ডিক্স 2 ইনক্লুড কৰা হৈছে আৰু ভাৰতৰ ওয়াইল্ড লাইফ প্ৰটেকচন এক্টৰ অন্তৰ্গত শিডিউল 1ত ম্যাক্সিমাম প্ৰটেকচন দিয়া হৈছে ঠিক আছে The National Board for Wildlife has approved an action plan for vulture conservation in 2020-25 ঠিক আছে Vulture Conservation Center কোট আছে হেতু মনত ৰাখিব জুড্ডু কোনে চলাই নিছে National Board for Wildlife উত্তৰ প্ৰদেশত আছে ত্ৰিপুৰাত আছে মহাৰাষ্ট্ৰত আছে কৰ্ণাটক আৰু তামিলনাডুত আছে আৰু প্ৰত্যেকখন ৰাজ্যত Vulture Safe Zone এটা স্থাপন কৰিব লাগিব ৰেস্কিউ চেণ্টাৰ কোট আছে হেতু আপোনালোকে এবাৰ চাই লওক পিঞ্জোৰ হৰিয়ানাত আছে ভোপাল মধ্যপ্ৰদেশত আছে গুৱাহাটী অসমত আছে আৰু হায়দৰাবাদ তেলেংগানাত আছে ওকে সো এইখিনি হৈ গৈছে ৰেস্কিউ চেণ্টাৰ সো এইকেইটা হৈ গৈছে Vultures of India এবাৰ চাই ল'ব পাৰিব সো অসমত এতিয়া এইটো মুকলি কৰিব white trumped vulture এইটো দেখা পাই অসমত এইটো খুব সহজে দেখিবলৈ পোৱা আৰু এইটো slender billed vulture ওকে ঠিক আছে নেক্সট প্ৰশ্নটো চাওক Who among the following is the chairperson of the National Board for Wildlife? তলত উল্লেখ কৰা সকলৰ ভিতৰত কোন National Board for Wildlife or অধ্যক্ষ অপচন দিয়া হৈছে আপোনালোকক Union Minister for Environment অপচন বি দিয়া হৈছে President of India ভাৰতৰ ৰাষ্ট্ৰপতি অপচন সি Minister of State for Environment আৰু অপচন ডি Prime Minister National Board for Wildlife or অধ্যক্ষ কোন Abdul SSCMTS sure class option C Minister of State for Environment okay Deepika option D বুলি কৈছে Okay, correct answer yet দুজনে শুদ্ধ উত্তৰ দিছে যিমানটো মই দেখিছো প্ৰাইম মিনিষ্টাৰ বুলি কৈছে গগনে কৈছে গগন
গগনে কৈছে আৰু দীপিকাই কৈছে সো কাৰেক্ট আনসাৰটো হৈ যাব অপশন ডি প্ৰাইম মিনিষ্টাৰ ন্যাশনাল বোৰ্ড ফৰ ওয়াইল্ড লাইফ হৈ গৈছে এটা স্ট্যাচুটৰি বডি আৰু এই স্ট্যাচুটৰি বডিত 47 জন মেম্বাৰ বা সদস্য থাকে আৰু অধ্যক্ষ হৈ গৈছে এক্স অফিচিয়েল চেয়াৰপাৰসন হৈ গৈছে প্ৰাইম মিনিষ্টাৰ যিজন ইউনিয়ন মিনিষ্টাৰ ফৰ চেয়াৰপাৰসন তেওঁ হৈ ইউনিয়ন মিনিষ্টাৰ ফৰ এনভাইৰনমেন্ট তেওঁ হৈ গৈছে ভাইস চেয়াৰপাৰসন উপ অধ্যক্ষ So National Board for Wildlife is a statutory body constituted under the Wildlife Protection Act of 1972. Wildlife conservation or babe etu hoy goise apex body. Je jiman bur siddhanto lobo lage bonyo jibojontur সংৰক্ষণৰ বাবে কোনে লব a National Board for Wildlife lobo. National Board for Wildlife is a 47-member committee headed by the Prime Minister who serves as the ex-officio chairperson while the Minister of Environment serves as the vice chairperson. ঠিক Yet, সদস্য হিচাপে কোন কোন থাকে অফিচিয়েলস ইনভলভড ইন ওয়াইল্ড লাইফ কনজারভেশন যিমানবোৰ বন্যপ্ৰাণী সংৰক্ষণৰ সৈতে জড়িত হৈছে তেওঁলোক মেম্বাৰ হিচাপে থাকে চিফ অফ আৰ্মি ষ্টাফ ডিফেন্স সেক্ৰেটাৰী এণ্ড এক্সপেণ্ডিচাৰ সেক্ৰেটাৰী এই তিনিজনো কিন্তু মেম্বাৰ হৈ থাকে সেইটো মনত ৰাখিব সো এইটো প্ৰশ্ন কেতিয়াবা হ'ব পাৰে যে চিফ অফ আৰ্মি ষ্টাফনো নেশ্যনেল বৰ্ড অফ ওয়াইল্ড লাইফৰ লগত কিহৰ লগত জড়িত হ'ব সো সেইকাৰণে তেওঁলোকো কিন্তু মেম্বাৰ 10 eminent conservationists ecologist and environmentalist nominated by the central government. যিসকলে environmentalist, ecologist, wildlife biologist 10 জনক মনোনীত কৰে central government কেন্দ্ৰ চৰকাৰে। মুঠ কিমানজন মেম্বাৰ থাকে 47 জন মেম্বাৰ থাকে চেয়াৰপাৰসন প্ৰাইম মিনিষ্টাৰ ভাইস চেয়াৰপাৰসন মিনিষ্টাৰ অফ এনভাইৰনমেন্ট ঠিক আছে এবাৰ চাই লব আপোনালোকে নেক্সট প্ৰশ্নটো চাওক which of the following word is the Oxford word of the year for 2025 তলৰ কোনটো শব্দ 2025 চনৰ বাবে বছৰটোৰ অক্সফোৰ্ডৰ শব্দ অপশন দিয়া হৈছে আপোনালোকক ৰেজ বেইট অপশন বি দিয়া হৈছে ব্ৰেইন ৰট অপশন সি দিয়া হৈছে অৰা ফাৰ্মিং আৰু অপশন ডি দিয়া হৈছে ৰিজ এই বছৰ দুটা শব্দ কনসিডাৰ কৰা হৈছিল ওয়ার্ড অফ দ্য ইয়াৰৰ বাবে অপশন এ ৰেজ বেইট বুলি কৈছে ওকে কারেক্ট আনসার হৈ যাব অপশন এ ৰেজ বেইট আৰু এটা শব্দ তেওঁলোকে কনসিডাৰ কৰিছিল হেতু আছিল অৰা ফাৰ্মিং কিন্তু অৰা ফাৰ্মিং এ হিমান বেছি ভোট নাপালে ৰেজ বেইটে ভোট পালে সো ৰেজ বেইট হৈ গৈছে 2025 বৰ্ষৰ বাবে অক্সফোৰ্ড ওয়ার্ড অফ দ্য ইয়াৰ যোৱা বছৰ ব্ৰেইন ৰট আছিলে ওয়ার্ড অফ দ্য ইয়াৰ আৰু তাৰ আগৰ বছৰ 2023 চনত আছিলে ৰিজ এতিয়া ৰেজ বেইট নু কি বস্তু হোৱাট ইজ ৰেজ বেইট ৰেজ বেইট নেমড দি অক্সফোৰ্ড ওয়ার্ড অফ দ্য ইয়াৰ 2025 এটা যেনেকৈ আপোনালোকে যদি সোশ্যাল মিডিয়া ফলো কৰে তেতিয়াহ'লে বিশেষকৈ এইটো সোশ্যাল মিডিয়াৰ লগতে জড়িত অনলাইন প্লেটফৰ্মৰ লগতে জড়িত এই পাৰ্টিকুলাৰ শব্দটো সাপোজ মই ধৰি লৈছো যে যেতিয়া অপাৰেশন সিন্দুৰ হৈছিল অপাৰেশন সিন্দুৰ হোৱাৰ সময়ত বহু পাকিস্তানী সোশ্যাল মিডিয়া হ্যান্ডেলে আহি পেলাই কৈছিলে যে ভাৰতৰ কেইখনমান তেওঁলোকে উৰাজাহাজক তেওঁলোকে হেৰি কৰিলে বুলি যে ডাউন কৰিছে তেওঁলোকে সেই কথাটো লৈ পেলাই তেওঁলোকে সোশ্যাল মিডিয়াত বহুত বেছি তেওঁলোকে পোষ্ট দিবলৈ আৰম্ভ কৰিছিল সো সেই পোষ্টটো হৈ গৈছে ৰেজ বেইট ভাৰতীয় মানুহে দেখিব সেই পোষ্টটো দেখি পেলাই তাত গালি পাৰিব তাহাঁতক আৰু সেই পাৰ্টিকুলাৰ যেটো পোষ্ট সেই পোষ্টৰ এংগেজমেন্ট বৃদ্ধি হ'ব সো হেতু কোৱা হয় ৰেজ বেইটিং বুলি কোৱা হয় যে মানুহৰ ইমোশনৰ লগত অকনমান খেলি পেলাই মানুহৰ যাতে খং উঠলে মানুহে তাত কি কৰিব আহি পেলাই গালি দিব সবাই গালি দিয়াৰ পিছত সেই পাৰ্টিকুলাৰ যেটো পোষ্ট আছে সেই পোষ্টৰ এংগেজমেন্ট বহুত বেছি হৈ যায় ভাইৰেল হৈ যায় সো হেতুৱে হৈ গৈছে ৰেজ বেইটিং ঠিক আছে ৰেজ বেইটিং আই হোপ আপোনালোকে বুজি পাইছে যে ৰেজ বেইট কিহৰ কাৰণে কৰা হয় কোনোবা এটা বস্তু ভাইৰেল কৰিবলৈ আজিকালি ক্ৰিঞ্জ কন্টেন্ট মানুহে দিয়ে যে ক্ৰিঞ্জ কন্টেন্টটো আপুনি ময়ো জানো যে ক্ৰিঞ্জ হৈছে আৰু গৈ তাত মানুহে তাক গালি দিব বা তাক ইমান বেয়া কাম কৰিছে বুলি ক'ব কিয় কৰি আছে কিন্তু সেই বস্তুটো কি হয় এংগেজমেন্ট বহুত বেছি হয় ভাইৰেল হৈ যায় সো হেতুৱে হৈ গৈছে ৰেজ বেইটিং বহু কেইজন আজিকালি জানে বহুবোৰ ইনফ্লুয়েন্সাৰে আজিকালি ৰেজ বেইটিং এই কৰে সো অনলাইন কন্টেন্ট deliberately designed to elicit anger or outrage by being frustrating provocative or offensive
typically posted in order to increase traffic to or engagement with a particular web page or a social media account. Yat etai kam rage baiting or etai kam je he particular bostutut engagement বৃদ্ধি কৰাবলে যেটুক engagement farming বুলিও কোৱা হয় যে engagement বৃদ্ধি কৰাবলে এনেকুৱা কিছুমান কথা কব জিবোৰত মানুহৰ খং উঠিব deliberately design কৰা হয় হেতু provocative হয় offensive হয় frustrating হয় হে তেনেকুৱা কিছুমান content এৰি দিয়া হয় so hey content ot jetia engagement বৃদ্ধি হয় so hey particular social media account to obviously in trend ot ahi jay so hetuwe ho gese rage bait okay so aji mor a particular portion ot imane asile apanalokor babe proshno ta rate hoy jao je in eye donation which one of the following part of the donor's eye is utilized eye donation kora hoy so eye donation korte kuntu part ইউটিলাইজ কৰা হয় কিছুমান মানুহে ভাবে যে গুটে চকুটো উলিয়াই লৈ যায় গুটে চকুটো উলিয়াই নি কি কৰিব গুটে চকুটো কেতিয়া উলিয়াই নি নিয়া এটা আইৰিস লেন্স কৰ্নিয়া আৰু ৰেটিনা কোনটো পোৰশন ইউটিলাইজ কৰা হয় হেতু আপোনালোকে মোক কমেন্ট সেকশনত জনাবলৈ নাপাহৰিব আমি আকৌ নেক্সট ক্লাস সোমবাৰে ৰাতিপুৱা 8টা বজাত আমি আকৌ লগ পাম লগতে আপোনালোকক জনাও যে আপোনালোকে যোৱাকালি অলৰেডি দেখিছে 1700 পোষ্টৰ বাবে নোটিফিকেশন অলৰেডি ডিক্লেয়াৰ কৰি দিয়া হৈছে আৰু এতিয়া হৈছে আপোনালোকৰ প্ৰিপাৰেচন কৰাৰ সময় So already other 247 Northeast Ultimate Selection Assam Police batch etu hogise offline batch সম্পূৰ্ণ ৰূপে offline batch আপোনালোকে আহি ইয়াত ডেডিকেটেডলি আসাম পুলিচৰ পৰীক্ষাৰ বাবে প্ৰিপেয়াৰ কৰিব পাৰিব আৰু সেই পৰীক্ষাৰ বাবে প্ৰিপাৰেচন কৰাৰ এই পাৰ্টিকুলাৰ বেটচটোত ক্লাস অহা 15 ডিসেম্বৰ পৰা আৰম্ভ হৈ যাব আপোনালোকে ইয়াত দেখা পাইছে এটা ফোন নম্বৰ সেই ফোন নম্বৰটো আপোনালোকে কল কৰিব পাৰিব 081300432447 আৰু এইটোত অকল অফলাইন বেটচেই নহয় অনলাইনও আপোনালোকে সুবিধা পাই যাব যত লাইভ আৰু ৰেকৰ্ডিং আপোনালোকে ক্লাसेस পাই যাব সো এবাৰ ফোন কৰি লাগিলে আপোনালোকে অনলাইন ক্লাস লব বিচাৰিছে বা অফলাইন ক্লাস লব বিচাৰিছে সেইমতে আপোনালোকে ফোন কৰি কিন্তু নিজৰ কোৱেৰি সমূহ সলভ কৰিব পাৰিব সো দুয়োটাৰে সুবিধা আছে অনলাইনও আপোনালোকে ক্লাস কৰিব পাৰিব অফলাইনও আপোনালোকে ক্লাস কৰিব পাৰিব এডিআৰি নলাই নেকি এডিআৰি উলাব যেহেতু ইতিয়াও এডিআৰিৰ সমগ্ৰ প্ৰক্ৰিয়াবোৰ শেষ হোৱা নাই আপোনালোকে দেখিছে অসম পুলিচৰ জুনদিনাখন যিখিনি নতুন ৰিক্ৰুট তেওঁলোকক জুনদিনাখন নিযুক্তি দিয়া হৈছে নিযুক্তি পত্ৰ যিদিনাখন দিয়া হৈছে সেইদিনাখনেই ঘোষণা কৰা হৈছে এডিআৰিৰ নিযুক্তি পত্ৰ এতিয়াও দিয়া হোৱা নাই সো আমি তেতিয়ালৈ অকণমান দিন ৰ'ব লাগিব নিজৰ প্ৰিপাৰেচন কিন্তু চলাই ৰাখক So আজিলে মোৰ এই পাৰ্টিকুলাৰ ক্লাছত ইমানে আছিল ক্লাছৰ পিডিএফ টেলিগ্ৰাম চেনেলত লাভ কৰিব আৰু লিংকটো মই কমেন্ট সেকশনত দি দিম সো আপোনালোক সকলোৰে দিনটো শুভ হওক থ্যাংক ইউ এভৰিৱান